হেৰি গাইজ নমস্কাৰ গুড আফটাৰনুন সকলোকে মই জানৱী সকলোকে স্বাগতম জনাইছোঁ পুনৰবাৰ মোৰ চেনেলত আজি টিভি তালৈ আশা কৰিছোঁ আপোনালোকে সকলোৱে বহুত বেছি ভালে আছে আপোনালোকৰ আৰু কিবা ভালে আছে আপোনালোকৰ সকলোকে লগত লৈ আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ তো এতিয়া দুপৰীয়া ৰন্ধা বঢ়া হৈ আছে চেমাই বনাইছে ভকুৱা মাছ আনিছে দেউতাই ডাঙৰটো যে আছে ডাঙৰ মাছটো যে সেইটো আনিছে সৰু পেচ কৰি আনিছে আৰু টমেট' আলুৰে হৈ আছে আৰু মানে এ চিটো অকণমান অন কৰিলোঁ বহুত দিন হৈছে দুমাহৰ বেছি হৈছে এতিয়া অন কৰা নাই সেইকাৰণে অন কৰিলোঁ আৰু গাঁৱৰ কিয় বাহিৰত আছে এদিন অন কৰিলোঁ তাইক আকৌ ৰুমত থৈ অন কৰিব নোৱাৰি ন দৰ্জা খুলি দিম এতিয়া অফ কৰিম আৰু বেছি টাইম নোৱাৰাখোঁ বাহিৰত খেলি আছোঁ অল ঘৰত খেলি আছোঁ দেউতা আছে লগতে অলপ মানে ভয় লাগে আৰু এদিন পৰি গৈছে যে ভয় লাগে আৰু এতিয়া মানে দেউতাৰ লগে লগে থাকে তাই পিনাকৈ মানে সদায় ফোন কৰে ফোন কৰিব দিয়ে কিন্তু মোৰ মনতে নাথাকে এতিয়া মানে মনত পৰিছে সেইকাৰণে মই ভাবিলোঁ অন কৰি দিওঁ আৰু মায়ে বনাইছে কাটি বেছি দি থৈ দিলোঁ আৰু বেয়া না ভাজি খাব দালিবোৰ আৰু চিম্পুল খানা সদায় সদায় মাছ মাংস একেবাৰে ভাল নালাগে মাংসটো খুব কমে খোৱা মানে খোৱা হয় দেউতা মা নাখায় যে সেইকাৰণে মানে ভাল নালাগে ক'বলৈ আনিবলৈ এনে ক'লে দেউতা সদায় ক'লে সদায় লৈ আহিব বাৰু মা দেউতা নাখায় যে সেইকাৰণে ভাল নালাগে আৰু তো আমাৰ বৌজনী আহিলে আমাৰ আমাৰ ঘৰজা আছিলে আগতে তেখেতে আহিলে মানে একত্ৰিছ একত্ৰিছ ডিচেম্বৰত খোৱাৰ প্লেনিং চলি আছে আৰু ত' যোৱাবাৰো সেই প্লেনিং চলিছিলে কিন্তু যোৱাবাৰ মঙ্গলবাৰ পৰিছিলে যে মঙ্গলবাৰ সেইকাৰণে খোৱা হোৱা নাই তো এইবাৰো মানে হিচাপ কৰি ল'ব মঙ্গলবাৰ নহয় ত্ৰিছ তাৰিখ মঙ্গলবাৰ পৰে আৰু একত্ৰিছ তাৰিখ বুধবাৰ পৰে তো ভালে হ'ব বাৰু একত্ৰিছ তাৰিখে খোৱা পৰা হ'ব আৰু আমাৰ গাৰ্লগুৰুৰ বাৰ্থডে' আহিয়ে আছে বেছিদিন নাই ৰিমটৰ বেটেৰীবোৰ খুলি থৈ দিছোঁ এতিয়া যিহেতু ইউজ নহওঁ মানে নকৰোঁ খুলি থৈ দিছোঁ মায়ে বনাই আছে তাৰপিছত দেখুৱাইছোঁ কাপোৰ চাপোৰবোৰ চব উঠালোঁ মানে নহ'লে ৰ'দ গুচি গ'লে ঠাণ্ডা হৈ যায় যে সেইকাৰণে আৰু একদম কাঁহ উঠি আছে মানে তামোল অকণমান খালোঁ গাটো গৰম হ'বৰ কাৰণে তামোল খালোঁ কিন্তু তামোল একেবাৰে কাহে উঠিলে বুজি নহওক আজি ব্লগ তেনেকৈ ষ্টাৰ্ট কৰিছোঁ চাৰ্টেকৈ কলেগে কিন্তু কি হয় কিন হৈ দেখুৱাব চেষ্টা কৰিম ৰন্ধা হওক তাৰপিছত দেখুৱাই আছোঁ আৰু কি কি হৈ আছে ৰুম ইমান ঠাণ্ডা হোৱা নাই দহ মিনিট মানুহে অন কৰিছোঁ দে সেইকাৰণ দজা দজা খুলি থৈ দিছোঁ দে সেইকাৰণে এইটো অফ কৰি থৈ মানে বন্ধ কৰি থৈ দিওঁ দাদা হাফ সোমাই যায় যেনে ৰুমত ভয় লাগে সেইকাৰণে বন্ধ কৰি থকা কেতিয়াবা সোমাই গ'লে এবাৰতো সোমাইছিলে আমি থকা টাইমতে আৰু আমি ঘৰ য'ত এবাৰ মানে সোমাইছিলে ঘৰ মানে মানুহ মাতি মেলি ধৰি মেলি লৈ গৈছোঁ আৰু হাফ একদম বহুত ডাঙৰ কপাৰ কিং কপৰা গাৰ্গে খোলা খেলি আছে দৌৰি দৌৰি গৈ আছে দেউতাই গা ধুই আছে আৰু গাই মোৰ ওচৰত আছে মানুহ তাই চাওক স্কিউ স্কেউমি ৱাও ৱা ৱা টা Iya, pak, gamebook bisa. Tata papa, tata. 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 Тата. Ей. Дот та давай до тосо зам. О. Дот та давай до тосо зам. Е. Ди ди да. Харе Кришна, Харе Кришна. Си. আৰু এতিয়া ভাত খাম দেউতা খাই বুলি উঠিলে আমি খাম আৰু এয়া মাছ বনাইছো টমেট' আলু ৰে আৰু এইফালে আঙেনা ভাজি কালি তিলৰ পৰা মানে ধৰি গৈছে আৰু দালি সেইবোৰা খাই লওঁ ঠাণ্ডা তৰকাৰত হৈ আছে খাই মেলি লওঁ গাৰ্গী চুমাৰ ওচৰত তোমাৰ খাই আকৌ গাৰ্গি খুৱাব লাগিব গুড ইভিনিং সকলোকে বহুত সমস্যা আকৌ লগ পালোঁ গাৰ্গী মানে পূৰা টিভি চাই চাই ডান্স কৰি আছে তাত ডান্সটো মই ভিডিঅ' কৰিব পৰা হোৱা নাই মানে কৰাই হ'ব পূৰা উৎপাত দেউতাই মানে বহুত হাঁহি আছে তাই ডান্স চাইছে এনি টাইম গান বাগাই থৈ দিয়ে তাই মানে আৰু ডান্স কৰে মা দেউতা মানে একে হাঁহি হাঁহি মানে সিহঁতৰ অৱস্থা নাইকিয়াই হ'ব হাঁহি হাঁহিহি অকণমান চাবলৈ দি আৰু কিবা খবৰ আছে উঠিছে হ'লে সেইখন গৰম গাখীৰ গৰম গাখীৰখিনি গৰম হ'লে বহুত টাইম লাগে আৰু যদি ষ্টিম বহাই দিওঁ মানে আমাৰ চচটো একদম গাখীৰ গৰম কৰা চচটো মানে ক'লা হৈ যায় সেইকাৰণে থাকক লাহে লাহে হৈ থাকক আৰু গাখীৰ চাই আহক তাই কি কৰি আছে গাই চিৰা ভাজি কৰিছিলোঁ দেউতাক খাব বুলি কৈছোঁ দেউতাক মানে দোকানত গুচি গ'ল কাষ্টমাৰ আহিছে যে পতাপত গ'ল আৰু এইফালে পানী গৰম হৈয়ে আছে চাহপাত দিবলৈ আছে চেনি দিবলৈ আছে মানে তাইক খোৱাবলৈ দিছোঁ মানে মাক খুৱাবলৈ দিছোঁ আৰু তাইক একদম বমি কৰি দিছে চাইফালে কৈছিলোঁ চিৰা ভাজি এই ধনিয়া ধনিয়া পাত জলকীয়া পিঁয়াজ মানে চাহপাত দিম আৰু পানী উতলি আছে তেনেকৈ মানে দৌৰিলোঁ মাতি আছে জোৰে জোৰে আকৌ যাওঁ মাৰ ওচৰত দিওঁ আৰু আজি মানে পতি হোৱা নাই তাইৰ সেইকাৰণে পতি নহ'লে মানে এনেকৈ খেলি মেলি লাগি যায় না বমি কৰি দিছে পিট পিত বমি কৰিছোঁ কি টোপ টোপ মাক দি থৈ লওঁ আৰু মই মানে ৰাতিপুৱা কালি যে পিঠা বনাইছিলোঁ ৰাতিপুৱা কেইটামান পিঠা মানে ভাজি কৰিছোঁ তেনেহ'লে সেয়াও অকণমান আছে আৰু চিৰা ভাজি কৰিছোঁ বেছি হৈ গৈছে দেউতাৰ কাৰণেও কৈছোঁ দেউতাৰো খাই যোৱা নাই এইয়া আৰু এইফালে এয়া মোৰ কাৰণে গাৰ্গে মানে প্ৰতিটো আজি খোৱা নাই সেইকাৰণে মানে প্ৰতি নহ'লে মানে তাৰমানে খেদি মেলি লগাত খোৱাত থাকক যদি পটককৈ হয়তো ফিটিং কৰাই দিমেই আৰু যদি দেৰিকৈ হয় তেতিয়া তাৰপৰা এবাৰ মানে খুৱাবলৈ চেষ্টা কৰিব লাগিব আৰু যদি নটামান বাজেটতো ফিটিং কৰাওঁতে খাই মেলি লওঁ গাইজ গাৰ্গে মানে ইমান উৎপাত লগাইছে তাইক ফিটিং কৰাই খোৱালোঁ আৰু বেছিকৈ থাকিলে উঠি যাব ভাত হৈ গৈছে অকল ভাত বনাইছোঁ দুপৰীয়া চব্জি আছে তো মাক সুধিলোঁ মায়ে কৈছে মানে কিবা বনাব লাগিব নেকি মায়ে কৈছে নালাগে মা চব্জি দালি আছে সেইবোৰে হৈ যাব আৰু দাদা চাগে বাহিৰত খাই আহিব তো মা মই তাৰপিছত দেউতাই মে খাম আৰু দেউতা আহিলে তো খাম আৰু অলপ পিছত ভাত পানী খাই মেলি হৈ যাম পতাপত মানে বেছি হোৱা নাই তেন্ত লষ্ট হৈছেহে মই খা পটককৈ খাওঁ যে সেইকাৰণে দেউতাহঁতে মানে পটককৈ খাই দিয়ে আৰু আৰু ঠাণ্ডাত বহি থাকি লাভ নাই হয়নে নাই পটককৈ খালে পটককৈ ভাল আৰু আৰু আপোনালোকে এটা বস্তু দেখুৱাবই গৈছে কালি মানে দেউতাই মছলা থোৱা বটল কেইটামান আনিছে গ্লাছৰ বটল সেইবোৰ দেখুৱাবলৈ একেবাৰে পাৰ হৈছোঁ পাকঘৰত গৈ দেখুৱাম বুলি ভাবিছিলোঁ কিন্তু মনত নাই কালি দেখুৱাম আৰু ৰাতিপুৱা কেনেকুৱা বটল আনিছে বহুত ধুনীয়া কিউবোত মচলা থোৱা বহুত ভাল বটলবোৰ আপোনালোকে চালাই চিনি পাব তই নহওক বেছি কথা নকওঁক গাখীৰ চাই উঠি যাব ভিডিঅ'তাই যি এটা সামৰিছোঁ ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু জানো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব আকৌ লগ পাম এইটো ব্লগৰ সৈতে ভালে থাকিব আপোনালোকে পাবি গুড নাইট